নমস্কাৰ, চিপাঝাৰ মহাবিদ্যালয়ৰ প্ৰাণীবিদ বিজ্ঞান বিভাগৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে যোৱা 27 তাৰিখে হৈ যোৱা COVID-19ৰ ওপৰত ৱেবিনাৰখন উপভোগ কৰিলে। আমি ইতিমধ্যে ছিগ ছিগনেলিঙৰ যিখিনি প্ৰাথমিক ধাৰণাসমূহ আছিলে, কেনেকুৱা ধৰণৰ ছিগনেলিং মলিকুলবিলাক হ'ব পাৰে, কি লিগান কি, তাৰপিছত কি কি ধৰণৰ ডিফাৰেণ্ট টাইপছ অফ ছিগনেলছ আছিলে, যে অট'ক্ৰাইন ছিগনেল, পেৰাক্ৰাইন ছিগনেল, এণ্ডোক্ৰাইন ছিগনেল, সেইখিনি বিষয়ে আমি ইয়াতে ধাৰণা লৈছিলোঁ। এতিয়া আমাৰ চিলেবাছত থকা যিখিনি GPCR আৰু ৰোল অফ ছেকেণ্ড মেছেঞ্জাৰ যিখিনি ভিতৰলৈ যাবলগীয়া বস্তুখিনি আছে, সেইখিনি জনাৰ আগতে আমাৰ কিছুমান যিখিনি প্ৰাথমিক ধাৰণা আছে সেইখিনি ভালদৰে জানি লোৱাটো যথেষ্ট দৰকাৰ। সেইমৰ্মে আমি ছিগনেলিং মলিকুলবিলাকৰ বিষয়ে আমি সেইদিনা এটা ধাৰণা ল'লোঁ। আজি আমি যিবিলাক ৰিচেপ্টৰ আছে সেইবিলাকৰ এটা আভাস ল'বলৈ চেষ্টা কৰিম, কাৰণ এইটো জনাটো বহুত দৰকাৰী, কাৰণ পিছৰ পৰ্যায়ত গোটেইখিনি আমি ৰিচেপ্টৰ লগতে আমি আলোচনা কৰি থাকিব লাগিব। এতিয়া আহোঁ যে আমি কি দেখিছিলোঁ। এইটো এটা ধৰি চেল ধৰি ধৰোঁ, ইয়াৰ ভিতৰতো কি থাকে, নিউক্লিয়াছ থাকে, এইটো চেল এটা, জাষ্ট নৰ্মেল এটা চেল, হিউমেন চেল বা এনি টাইপ অফ চেল। তাত আমি কি দেখিছিলোঁ যে কিছুমান চেল ক'ৰবাৰ পৰা কিছুমান ছিগনেলিং মলিকুল আহিব, কালাৰটো চেঞ্জ কৰি লওঁ, ক'ৰবাৰ পৰা কিছুমান এনেকৈ ছিগনেলিং মলিকুল আহিব আৰু ইয়াত কিছুমান এনেকুৱা ষ্ট্ৰাকচাৰ থাকে যিয়ে ছিগনেলিং মলিকুলবিলাক কি কৰে, গ্ৰহণ কৰিব পাৰে। এতিয়া যেতিয়া গ্ৰহণ কৰিব, এতিয়া কিছুমান এনেকুৱা ছিগনেল থাকে, কিছুমান হ'ব পাৰে যে ইয়াত লগ লাগিব, কিছুমান হয়তো একদম ভিতৰলৈ সোমাই যাব পাৰে, ইয়ালৈ যাব পাৰে বা বিভিন্ন ধৰণৰ জেগালৈ যাব পাৰে। তো ৰিচেপ্টৰবিলাকৰো কিছুমান কি থাকিব, ক্লাছ থাকিব। এতিয়া আমি যিটো আমি গম পাইছিলোঁ যে ছিগনেলিং মলিকিউল বা লিগান আৰু কি আছিলে ৰিচেপ্টৰ, লিগানবিলাক কি আছিলে যে যিবিলাক কেমিকেল ছিগনেলছ কি কৰে, ছিগনেলিং চেলছবিলাকে কি কৰে, ৰিলিজ কৰিছে। যেনে ধৰি লওক আমি হৰমনৰ বিষয়ে পঢ়িছিলোঁ, হৰমনত কি হৈছিলে, যদি ইনচুলিন হৰমনটোৰ কথা কওঁ, ইনচুলিন হৰমনটো কি কৰে, পেনক্ৰিয়াছৰ বিটা চেলবিলাকে পেনক্ৰিয়াছৰ বিটা চেলবিলাকে কি কৰে, ৰিলিজ কৰে, তাতে বাকী চব ব্লাডৰ তেজৰ মাধ্যমেৰে ই সকলো চেললৈ যায়, গৈ পেলাই কি কৰে যে চেলবিলাকত গ্লুক'জৰ ষ্ট'ৰ, গ্লুক'জৰ কনভাৰ্ট কৰিবলৈ ছিগনেল দিয়ে। এতিয়া ইয়াত কি হ'ল, এতিয়া ছিগনেলটো যাব লাগিব, এইটো ছিগনেলটো এতিয়া আমি গম পালোঁ যে আমিতো গম নাপাওঁ ছিগনেলটো ইয়াৰ ছাৰ্ফেচত ক্ৰিয়া কৰে নে ইয়াৰ ভিতৰলৈ ক্ৰিয়া কৰে। আমি সেই ওপৰতো ভিত্তি কৰি ৰিচেপ্টৰবিলাকৰ কিছুমান ভাগ আছে। আমি জানো ৰিচেপ্টৰবিলাক কি মলিকুল, প্ৰ'টিন মলিকুল, ইহঁতে কি কৰে, হয়তো ইহঁত চেল ছাৰ্ফেচত থাকিব পাৰে, নহ'লে ইনচাইড অফ দ্য চেলো থাকিব পাৰে, মানে বাহিৰত থাকিব পাৰে চেল, এইখন কি, এখন প্লাজমা মেমব্ৰেন নহয় জানো, এখন প্লাজমা মেমব্ৰেন ইয়াতো থাকিব পাৰে আৰু নহ'লে কি কৰিব পাৰে, চেলৰ ভিতৰত হয়তো নিউক্লিয়াছ মেমব্ৰেনৰ ওপৰতো থাকিব পাৰে। এতিয়া আমি যদি সচৰাচৰ এটা সৰু ধাৰণা লওঁ, যদি আমি নিশ্চয় আমি চিৰিয়াখানা চাব গৈছোঁ, চিৰিয়াখানাত কি কৰে, বাঘক এখন জালৰ জেও ভিতৰত আগবঢ়ি ৰাখে, হয় নে নহয়, এটা কেজৰ ভিতৰত। এতিয়া কেজটোৰ ভিতৰত কি থাকে, তেনেকুৱা মাজতে বাঘ থাকে। এতিয়া বাঘটো, বাঘৰ স্বাস্থ্য যথেষ্ট ডাঙৰ থাকে, গতিকে সি কেজৰ মাজেদি সৰু সৰু ফুটাবিলাকে দি আহিব নোৱাৰে। যদি আমি কোনোবা এটা ছিগনেলিং মলিকুল ধৰিলে, আমি এইবিলাক মলিকুল আহিলে, এই মলিকুলটোৱে যদি ভিতৰলৈ যাব বিচাৰে, যিমানে স্বাস্থ্য সৰু হ'ব সিমানে কি হ'ব, তাৰ ভিতৰলৈ পাৰ হোৱাটো সহজ হ'ব। সেইমৰ ভিত্তি কৰি ৰিচেপ্ট ছিগনেলিং মলিকুলবিলাকৰ কি হয় যে কাম ক'ত হয়, যদি চেলবিলাক চেল ছিগনেলিং মলিকুলটোৰ ভিতৰলৈকৈ কাম কৰিবলগীয়া হয়, মানে চেলৰ ভিতৰত যাবলগীয়া হয়, তেতিয়া নিশ্চয় কি তাৰ কি হ'ব লাগিব, ছাইজবিলাক সৰু হ'ব লাগিব। আমি সেই বিষয়ে এতিয়া পঢ়িম। এতিয়া আহোঁ যে টাইপছ অফ ৰিচেপ্টৰ বিষয়ে আমি এতিয়া পঢ়োঁ। আমি ৰিচেপ্টৰ কৈছোঁ যিবিলাক কি কৰিব পাৰে, ছিগনেলটো ৰিচিভ কৰিব পাৰে। এতিয়া আমি আহোঁ যে টাইপছ অফ ৰিচেপ্টৰ। এতিয়া ৰিচেপ্টৰৰ দুটা মুখ্য ভাগ আছে। ফাৰ্ষ্ট ভাগটো হৈছে ইন্ট্ৰাচেলুলাৰ আৰু দুই নম্বৰটো হৈছে চেল ছাৰ্ফেচ। শব্দটোতে লুকাই আছে চেল ছাৰ্ফেচ মানে কি, যদি আমি এইটো চেল হয় ভিতৰ নিউক্লিয়াছ, চেল ছাৰ্ফেচ ইয়াত থাকিব, মানে প্লাজমা মেমব্ৰেন থাকিব, আৰু ইন্ট্ৰা মানে কি ভিতৰত, মানে ক'ত থাকিব, চেলৰ ভিতৰত থাকিব, সেইটো নিউক্লিয়াছতে থাকিব পাৰে বা চেলৰ ভিতৰত মুঠতে থাকিব। আমাৰ চিলেবাছত এইবাৰ এইখিনি গুৰুত্বপূৰ্ণ নহয়, হ'লেও আমি ধাৰণা লোৱাটো যথেষ্ট দৰকাৰ যে ৰিচেপ্টৰ কি হ'ব, দুটা ক্লাছত ভাগ হোৱা হৈছে,
এটা হৈছে ইন্ট্রাসেলুলার রিসেপ্টর আর এটা হৈছে সেল সারফেস রিসেপ্টর। এতিয়া ফার্স্টতে আমি ইন্ট্রাসেলুলার রিসেপ্টর বিষয়ে আলোচনা করো। ইন্ট্রা ইন্ট্রা শব্দটোতে অর্থটো লগাই থাকে ইন্ট্রা মানে ভিতরত। এইখানে কি হয়েছে যে এইবিলাক রিসেপ্টর প্রোটিনস কত থাকে সেলর ভিতর থাকে, টিপিক্যালি আমি আদর্শগতভাবে কব পাৰো সাইটোপ্লাজমত থাকে বা নিউক্লিয়াসত থাকে। এতিয়া যিবিলাক সিগনেলিং মলিকুল আমি কৈছো যিবিলাক নিউক্লিয়াসৰ এই সেলৰ ভিতৰলৈ যাব, এটো সেল আছিলে সেলৰ ভিতৰত যাব ইয়াত যাব, সেইবিলাক কি হ'ব লাগিব সৰু হ'ব লাগিব, সৰু সৰু হ'ব লাগিব কাৰণ ভিতৰলৈ যাব লাগিব, সৰু সৰু হ'ব লাগিব। আৰু ইহঁতৰ প্ৰপাৰ্টিজ কিছুমান থাকে, ইহঁত থাকে কি হাইড্ৰোফোবিক হাইড্ৰোফোবিক বা লিপোফিলিক। ফোবিক মানে কি, ফোবিক মানে হৈছে ভয়, ভয় মানে মানে কি কৰে পানীৰ প্ৰতি সিহঁতৰ ভয় থাকে মানে আসক্তিটো কম থাকে। আৰু লিপোফিলিক ফিলিক মানে কি বুজায় সিহঁতৰ সেইটোৰ প্ৰতি আসক্তি থাকে মানে লিপিডৰ প্ৰতি কি থাকে এই মলিকুলবিলাকৰ কি থাকে আসক্তি থাকে, যিবিলাক ক'ত যাব চেলৰ ভিতৰলৈ সোমাই যায়, চেলৰ বাহিৰত নহয় চেলৰ একদম ভিতৰলৈ সোমাই যাব, নিউক্লিয়াছেও যাব পাৰে বা নিউক্লিয়াছৰ ভিতৰ মানে চেলৰ মুঠতে ভিতৰলৈ যাব। এতিয়া হ'ল যিবিলাক মলিকুল আহে ইয়াত আমি কি কৈছোঁ যে সৰু হ'ব লাগিব, কাৰণ কিয় সৰু হ'ব লাগিব আমি জানো যে আমাৰ প্লাজমা মেমব্ৰেন, প্লাজমা মেমব্ৰেন হৈছে লিপিড বায়লেয়াৰ, আমাৰ ইয়াত কি থাকে লিপিডৰ এটা টুট্ৰপিয়াল লেয়াৰ এটা থাকে। এতিয়া এই যে যিটো লিপিড বায়লেয়াৰ থাকিব সেইটো কি কৰিব লাগিব পাৰ হ'ব লাগিব, পাৰ হ'বলৈ হ'লে যদি আমি তেতিয়াহ'লে লিপিড যদি কি হয় লিপিডৰ ভাল পোৱা হয় লিপোফিলিক হয় তেতিয়া কি হ'ব সহজে কি হ'ব পাৰে এই লিপ যিখন প্লাজমা আছে সহজে পাৰ হৈ যাব পাৰে, কি তাৰপিছতে সিহঁতে গৈ ইয়াৰ কেন্দ্ৰস্থল পাব য'ত সি কাম কৰিব লাগে, ধৰি ল'লো নিউক্লিয়াছত কাম কৰিব লাগে। এতিয়া কি কোন কোন ধৰণৰ মলিকুলবিলাক থাকে যিবিলাক আমি লিপোফিলিক মলিকুল বা যিবিলাক ইন্ট্ৰাচেলুলাৰ ৰিচেপ্টৰ ওপৰত কাম কৰিব পাৰে, ধৰি ল'লো আমাৰ যিবিলাক ষ্টেৰইড হৰ্মন আছে, ষ্টেৰইড হৰ্মন যেনে আমাৰ ছেক্স হৰ্মন যিবিলাক আছে, ছেক্স হৰ্মন এক্সাম্পল এইবিলাক ছেক্স হৰ্মন যেনে টেষ্টোষ্টেৰন, তাৰপিছতে থাকিল ইষ্ট্ৰোজেন, এনেকুৱা ধৰণৰ যিবিলাক হৰ্মন আছে, আৰু এটা আছে তাৰপিছতে থাইৰয়ড হৰ্মন, থাইৰয়ডৰ থাইৰয়ড গ্লেণ্ডৰ পৰা যিখিনি হৰ্মন আহে, তাৰপিছত থাকিল আৰু এক্সাম্পল হিচাপে ল'ব পাৰোঁ আমি ভিটামিন ডি, তেনেকুৱা ধৰণৰ যিবিলাক কেমিকেলছ আছে বেছিভাগ ষ্টেৰইড হৰ্মন যিবিলাক আছে সেইবিলাকে কি কৰিব পাৰে ইন্টাৰচেলুলাৰ ৰিচেপ্টৰ মানে চেল যিটো সেইটো চেল বুলি ধৰোঁ এই চেলৰ ছাৰ্ফেচত কাম নকৰে চেলৰ ভিতৰলৈ সোমাই কৰি ক্ৰিয়া কৰে, আমি গোটেইখিনি একেলগে কি কৰিব পাৰোঁ নিউক্লিয়াৰ ৰিচেপ্টৰ ছুপাৰ ফেমিলি বুলি ক'ব পাৰোঁ, যিখিনি মানে ৰিচেপ্টৰ আমাৰ কি থাকে চেলৰ ভিতৰত থাকে আমি কি কৰিব পাৰোঁ নিউক্লিয়াৰ ছুপাৰ ফেমিলি ক'ব পাৰোঁ। ইয়াতে সাধাৰণতে ভিন্ন ধৰণৰ ট্ৰেন্সক্ৰিপশ্যনৰ লগত জড়িত হৈ থাকে কিছুমান ধৰণৰ, সেই বিষয়ে আমি এতিয়া জনাৰ দৰকাৰ নাই, আমি পঢ়িম ভিন্ন ধৰণৰ কাম কৰে, কিয়নো আমাৰ এইবাৰ গুৰুত্বপূৰ্ণ হৈছে আমাৰ চেল ছাৰ্ফেচ ৰিচেপ্টৰবিলাক। এতিয়া আমি আহোঁ চেল ছাৰ্ফেচ ৰিচেপ্টৰ বিষয়ে, এইটো হৈছে চেল ছাৰ্ফেচ ৰিচেপ্টৰ, নামেই কৈছে যদি আমি এইটো চেল বুলি কওঁ ক'ত থাকিব ৰিচেপ্টৰবিলাক চি চেল প্লাজমা মেমব্ৰেনত থাকিব। এতিয়া ইয়াত যিবিলাক ৰিচেপ্টৰ থাকিব এইটো ৰিচেপ্টৰ এইটো ৰিচেপ্টৰ এইবিলাক ৰিচেপ্টৰ থাকিব সিহঁতে কি কৰিব পাৰিব বাহিৰতে ছিগনেলবিলাক ল'ব পাৰিব। আৰু এটা কথা মই উল্লেখ কৰিবলৈ পাহৰিছোঁ এইবিলাক ৰিচেপ্টৰ থাকিবলৈ পূৰা স্পেচিফিক হয় মানে আমি তলাচাবি মৰাৰ নিচিনা আমি উদাহৰণটো ল'ব পাৰোঁ, আমি আমি জানো যে আমি যদি তলা এটা খুলিবলগীয়া হয় তাৰ কাৰণে এটা কি নিৰ্দিষ্ট চাবি থাকে, যদি আমি বেলেগ চাবি ব্যৱহাৰ কৰোঁ সেই তলাটো নুখোলে। ইয়াত যিটো ধৰি ল'লোঁ আমি ৰিচেপ্টৰ আছে সেয়াৰ কাৰণে এটা কি থাকিব লিগেণ্ড থাকিব বা ছিংগল মলিকুল থাকিব, যদি এইটো ইয়াৰ বাহিৰে যদি আকাৰটো এনেকুৱা হয় এনেকুৱা হয় বা বেলেগ ধৰণৰ হয় বা জোখতকৈ ডাঙৰ হয় তেতিয়া কি হ'ব নোৱাৰিব ইয়াত কামটো কৰিব নোৱাৰিব, ই ৰিচিভ কৰিব নোৱাৰিব ৰিচেপ্টৰটো ছিগনেলটো, তাৰ কাৰণে কি হ'ব পূৰা স্পেচিফিক হ'ব লাগিব মানে কি হ'ব ছিগনেলিং মলিকুল যিটো লিগান বুলি কওঁ ছিগনেলিং মলিকুল বা লিগান আৰু ৰিচেপ্টৰ
দুইটা ইটোৱে সিটোৰ পৰিপূৰক হ'ব লাগিব। তেতিয়াহে কি হ'ব, যিটো ছিগনেলিং যিটো ট্ৰান্সমিশ্যন হ'ব সেইটো কমপ্লিটলি হ'ব পাৰিব। এতিয়া যিখিনি আমি চেল চাৰ্ভিছ চেপ্টাৰ পঢ়িলোঁ, ইহঁতে ইয়াত এই প্লাজমা মেমব্ৰেইনতে কাম কৰে, ইহঁতে কি কৰিব নোৱাৰে, ভিতৰলৈ সোমাব নোৱাৰে। এতিয়া যিটো ইয়াত মেছেজ আহিব, আমি ইয়াক কি বুলি কওঁ, ফাৰ্ষ্ট মেছেঞ্জাৰ। আমি কিন্তু ভাল পিছত ভালকৈ পঢ়িম যে হোৱাট ইজ ফাৰ্ষ্ট মেছেঞ্জাৰ, ছেকেণ্ড মেছেঞ্জাৰ, ফাৰ্ষ্ট মেছেঞ্জাৰ, ফাৰ্ষ্ট মেছেঞ্জাৰ মানে কিয় ফাৰ্ষ্ট মেছেঞ্জাৰ বুলি কয়, ই কোনোবা এটা, যদি আমি ইনচুলিনটোৰ কথা কৈছিলোঁ, ইনচুলিনটো কি কৰে, যিখিনি ছিগনেল আছে ক'ৰ পৰা লৈ আনে, পেনক্ৰিয়াছৰ পৰা লৈ আহে। ইনচুলিনৰ যিখিনি মলিকুলছ হ'ল সেইখিনি কি হিচাপে কাম কৰিলে, ইয়াত ফাৰ্ষ্ট মেছেঞ্জাৰ হিচাপে আহি পেলাই ইয়ালৈ আহিলে, ইয়াত আহি পেলাই কি কৰিব, ই ভিতৰত সোমাব নোৱাৰে, ইয়াৰ পৰা আৰু এটা ছিগনেল ভিতৰলৈ যাব, সেইটোকে আমি কি বোলো, ছেকেণ্ড মেছেঞ্জাৰ বুলি কওঁ। আমি সেইটো পিছৰ পৰ্যায়ত আমি আলোচনা কৰিম। এতিয়া এই ৰিচেপ্টৰবিলাকে কি কৰিব পাৰে, হয়তো যি আমি যদি প্লাজমা মেমব্ৰেইনখন চাওঁ, এখন প্লাজমা মেমব্ৰেইন আমি জুম কৰি যদি যাওঁ, এখন প্লাজমা মেমব্ৰেইন, এই যিবিলাক ৰিচেপ্টৰ আছে, ট্ৰেন্স মেমব্ৰেইন, গোটেইখন কি থাকে, প্লাজমা মেমব্ৰেইনখন আৱৰি থাকে, সেইকাৰণে কি বুলি কোৱা হয়, ট্ৰেন্স মেমব্ৰেইন। আৰু যে ছিগনেলটো যে গ'ল, এইটো কি বুলি কোৱা হয়, আমি চাইণ্টিফিক ভাষাত ছিগনেল ট্ৰেন্সডাকশ্যন, যিটো ছিগনেল যিটো ভিতৰলৈ গ'ল তাক কোৱা হয় ছিগনেল ট্ৰেন্সডাকশ্যন। ট্ৰেন্সডাকশ্যন বুলি এইকাৰণে কোৱা হয় কিয়নো সি যিটো প্ৰথম ছিগনেল আহিছিল, আমি ইয়াত দেখিছোঁ যিটো ইয়াত ফাৰ্ষ্ট মেছেঞ্জাৰ বুলি কৈছোঁ, সেইটো আহি পেলাই ইয়াত লগাৰ পিছত ছিগনেলটো বেলেগ এটা ৰূপলৈ সলনি হৈ পেলাই ভিতৰলৈ যায়, মানে ছিগনেলটো চেঞ্জ হৈ যায়, সেইকাৰণে কি কয়, ছিগনেল ট্ৰেন্সডাকশ্যন বুলি কয়। যিবিলাক চেলছেল ৰিচেপ্টৰ থাকে সিহঁতে ছিগনেলটো মডিফাই কৰি পেলাই ভিতৰলৈ বেলেগ ৰূপে পঠিয়াই দিয়ে, যাতে ছিগনেলটোৱে ভিতৰৰ পৰা কামখিনি কৰিব পাৰে। এতিয়া আহোঁ, এইবিলাক আমি এইবিলাকৰ ক্ষেত্ৰত দেখিলোঁ যে যিবিলাক মলিকুল আছে ইহঁত কি থাকে, হাইড্ৰফিলিক থাকে, ইহঁতে কি কৰে, পানীৰ প্ৰতি আসক্তি থাকে, আৰু লিপ'ফিবিক থাকে মেক্সিমাম, কিন্তু দুয়োটাই হ'ব পাৰে, কিন্তু সচৰাচৰ ইহঁত আমি এটা জানো যে ইহঁত কি হ'ব পাৰে, ইহঁতৰ প্ৰপাৰ্টিটো হৈছে হাইড্ৰফিলিক, সেইকাৰণে সিহঁতে বাহিৰতে কাম কৰি ৰখি যায়। এতিয়া যিবিলাক চেল ছাৰ্ফেচ চেপ্টাৰ থাকে সিহঁতৰ আমি তিনিটা পাৰ্ট থাকিব, যিটো আমি আমি ধৰি এইটো এখন প্লাজমা মেমব্ৰেইন ধৰি লৈছোঁ, এইখন হৈছে প্লাজমা মেমব্ৰেইন, প্লাজমা মেমব্ৰেইন। এতিয়া আমি এটা ৰিচেপ্টৰ আমি ইয়াত দেখাব বিচাৰিছোঁ, এইটো ৰিচেপ্টৰ, এইখিনি হৈছে চাইট অফ চল, মানে চেলৰ ভিতৰত, এইখিনি হৈছে প্লাজমা মেমব্ৰেইন, এইখিনি হৈছে চেলৰ বাহিৰৰ বা এক্সট্ৰা চাইটোচলৰ। এতিয়া আমি এইটোক কি বুলি ক'ম, এইখিনি হৈছে লিগাণ্ড বাইণ্ডিং ডমেইন, ডমেইন বুলি কওঁ কাৰণ ইয়াত আহি কি কৰিব পাৰে, লিগাণ্ডটো যিটো ছিগনেলিং মলিকুল আছে ফাৰ্ষ্ট, যিটো আমাৰ ইনচুলিন ধৰিলোঁ এক্সাম্পল হিচাপে, ইয়াত আহি কি কৰিব পাৰে, বাইণ্ড কৰিব পাৰে, এইটো কি বুলি কয়, লিগাণ্ড বাইণ্ডিং ডমেইন। আৰু এইখিনি কি বুলি কয়, ট্ৰেন্স মেমব্ৰেইন, ট্ৰেন্স মেমব্ৰেইন বুলি কিয় কোৱা হয়, ট্ৰেন্স মেমব্ৰেইন ডমেইন, কাৰণ গোটেই প্লাজমা মেমব্ৰেইনখনকে গোটেই আৱৰি আছে, গোটেই মাজলৈ বা অকল বাহিৰতে থকা নাই, গোটেই বাহিৰৰ পৰা গোটেই ভিতৰলৈকে গোটেই যিখিনি প্লাজমা মেমব্ৰেইন আছে গোটেইখিনিক আছে, সেইকাৰণে কি কয়, ট্ৰেন্স মেমব্ৰেইন। সেইকাৰণে তাৰ পিছৰ পৰ্যায়টো হৈছে এইখিনি ভিতৰত থাকে, যিটো চাইটোছলত থাকে, সেইটো কোৱা হয় ইণ্ট্ৰাচেলুলাৰ ডমেইন, ইণ্ট্ৰাচেলুলাৰ ডমেইন। তিনিটা পাৰ্ট থাকে, আমি এতিয়া কি দেখিলোঁ, ৰিচেপ্টৰবিলাকত যিখিনি চেল চাৰ্ফ ৰিচেপ্টৰ আছে, এটা হৈছে বাহিৰত যিটো থাকে চেলৰ বাহিৰলৈ, সেইটো হৈছে লিগাণ্ড বাইণ্ডিং ডমেইন, আৰু যিটো গোটেই যিখিনি চেল মেমব্ৰেইনত যিটো আৱৰি থাকে বা প্লাজমা মেমব্ৰেইনত যিটো গোটেইটো থাকে সেইটো কোৱা হয় ট্ৰেন্স মেমব্ৰেইন ডমেইন, আৰু যিটো চেলৰ ভিতৰলৈ যিটো পাৰ্ট থাকে সেইটো হৈছে ইণ্টাৰচেলুলাৰ ডমেইন। আমি যেতিয়া ৰিচেপ্টৰ ছিগনেলিং পিছৰ পিছৰ ছেকেণ্ড মেছেঞ্জাৰ বা যি পিছৰ বিষয়ে পঢ়িম, তেতিয়া আমি এইখিনি ভালকৈ আলোচনা কৰিম। এতিয়া এই ৰিচেপ্টৰবিলাকে যে কাম কৰে, দুই ধৰণে কেতিয়াবা কাম কৰে, কেতিয়াবা কি হয়, ছিগনেল অহাৰ পিছত ইয়াৰ কি হ'ব পাৰে, ডাইমাৰ ফৰ্ম হয়, কেতিয়াবা ডাইমাৰাইজেশ্যন হ'ব পাৰে মেকানিজমটো,
আৰু ন কেতিয়াবা কি হ'ব পাৰে কনফাৰ্মেশ্যনেল চেঞ্জ হ'ব পাৰে কনফাৰ্মেশ্যনটো কি হয় চেঞ্জ হয় এতিয়া যেতিয়া চিগনেলটো ইয়াত যদি আহে ইয়াত দেখিছোঁ চিগনেল যদি আহে ইয়াত আহি পেলাই কি হ'ব পাৰে ই কি কৰিব ইয়াত আমি কি কৈছোঁ ডাইমাৰ ফৰ্ম কৰিব পাৰে নৰ্মেলি আমি কি ধৰি লওঁ কিছুমান ক্ষেত্ৰত কি হয় এইটো প্লাজমা মেমব্ৰেইন বুলি ধৰিলোঁ ইয়াত আমি এইটো ইয়াত এইটো এটা কি থাকে এইটো ইউনিট বুলি ধৰিলোঁ এক দুই দিলোঁ দুইটা একেলগে থাকে এনেকৈ ষ্ট্ৰাকচাৰটো প্লাজমা মেমব্ৰেইনত থাকে যেতিয়া ইয়াত আহি পেলাই ৰঙা দি দিওঁ তাতো দেখো চিং লিগাণ্ড আহি যাব ইয়াত আহি লিগাণ্ড আহিল ধৰিলোঁ তেতিয়া কি কৰে ইহঁত দুইটাই পিছৰ পৰ্যায়ত কি কৰে একলগ খাই যায় এইটোকে কি কয় ডাইমাৰ বুলি কয় ডাইমাৰ এতিয়া কি হৈ আছিলে এইখিনি মনোমাৰ হৈ আছিলে মনোমাৰ ছিংগল হৈ আছে কাৰণে মনোমাৰ ডাবল হৈ গৈছে ডাইমাৰ চিম্পল কথা আৰু কেতিয়াবা কি কৰে কনফাৰ্মেশ্যনেল চেঞ্জ হ'ব পাৰে মানে কেতিয়াবা কি হয় যিখিনি আমাৰ ষ্ট্ৰাকচাৰটো আছে যদি আমি ৰিচেপ্টৰ ষ্ট্ৰাকচাৰটো বোলে এনেকুৱা আছিলে কেতিয়াবা হয়তো চেঞ্জ হৈ পেলাই এনেকুৱা হৈ যাব পাৰে মানে দুই ধৰণে হ'ব পাৰে সেই বিষয়ে আমি পঢ়িম মানে এতিয়া আমি গম পালোঁ যে যিবিলাক চেল চাৰ্ফ ৰিচেপ্টৰ আছে ছিগনেলিং মলিকিউলটো অহাৰ পিছত ছিগনেলিং মলিকিউলটো অহাৰ পিছত তাৰ দুই ধৰণে চেঞ্জ হ'ব পাৰে যদি মনোমাৰ হিচাপে থাকে কেতিয়াবা সিহঁত কি হ'ব ডাইমাৰ ফৰ্ম কৰিব পাৰে আৰু নহ'লে সিহঁতৰ কনফাৰ্মেশ্যনেল চেঞ্জ যিটো আমি ষ্ট্ৰাকচাৰেল চেঞ্জ বুলি কওঁ কি হ'ব পাৰে ষ্ট্ৰাকচাৰটো চেঞ্জ হৈ যাব পাৰে এতিয়া আহোঁ চেল চাৰ্ফ ৰিচেপ্টৰ কেটেগৰীৰ বিষয়ে আমি চেল চাৰ্ফ ভিতৰত বেছিকখিনি পঢ়ি আছোঁ ইয়াৰ যিখিনি কেইবাটাও কেটেগৰী আছে মোটামুটিভাৱে চেল চাৰ্ফ ৰিচেপ্টৰ তিনিটা কেটেগৰী আছে তিনিটা কেটেগৰীত আমি কি কৰিব পাৰোঁ ভাগ কৰিব পাৰোঁ ফাৰ্ষ্টটো আমি ক'ব পাৰোঁ আয়ন চেনেল নামটোৱে কৈছে আয়ন আছে জড়িত হয় আয়ন চেনেল লিংক ৰিচেপ্টৰ নেক্সটটো হৈছে জি প্ৰটিন এইটো আমাৰ চেলেবাছত আছে জি প্ৰটিন কাপল্ড ৰিচেপ্টৰ আৰু তিনি নম্বৰটো হৈছে এনজাইম লিংক ৰিচেপ্টৰ এই আটাইকেইটাৰ ভিতৰত জি প্ৰটিনটোৱে হৈছে কাপল ৰিচেপ্টৰ আমি শ্বৰ্টকৈ জি পি চি আৰ বুলি কওঁ কি বুলি কওঁ জি পি চি আৰ এইটো এটা আটাইতকৈ ডাঙৰ ফেমিলি ইয়াৰে আণ্ডাৰ ফেমিলিটোৰ আণ্ডাৰত বেছি ৰিচেপ্টৰ ভাগবিলাক পোৱা যায় এতিয়া আমি অলপ অলপ গোটেইকেইটাৰে ধাৰণা লৈ লওঁ হোৱাট ইজ আয়ন চেনেল লিংক ৰিচেপ্টৰ হোৱাট ইজ জি প্ৰটিন কাপল ৰিচেপ্টৰ এণ্ড হোৱাট ইজ এনজাইম লিংক ৰিচেপ্টৰ যিখিনি আয়ন চেনেল আছে আয়ন চেনেল ৰিচেপ্টৰ ফেমিলি আছে সেইখিনি কি হয় লিগানবিলাক কি কৰিব পাৰে কিছুমান স্পেচিফিক আয়ন চাবলৈ দিয়ে যেনে এক্সাম্পল হিচাপে কৈছে নামটোতে ছডিয়াম পটেছিয়াম এইবিলাক যিবিলাক আয়নছবিলাক আছে মেক্সিমাম আমাৰ যিবিলাক নিউৰো ট্ৰান্সমিটাৰ্ছবিলাক আছে মাছল চেলছবিলাকত কি হয় এই ধৰণৰ চেনেলবিলাক দেখা যায় মাছল চেলত কি হয় পটাপট চিনবিলাক কেলছিয়াম বা এইবিলাক ধৰণৰ যিবিলাক আয়ন আছে এইবিলাক কি এইটোৰ মাজত কি হয় আদান প্ৰদান হয় এতিয়া আমি এইটো বেছি গুৰুত্ব নিদিওঁ কাৰণ আমাৰ মুখ্য যিটো আছে সেইটো হৈছে আমাৰ জি প্ৰটিন কাপোৰ ৰিচেপ্টৰ আৰু এটা সম্যক ধাৰণা লৈ লওঁ জি প্ৰটিন নামটোতে গম পাই যে এইটো আয়ন চেনেলটোত কি আছে আয়ন যাব পৰা আছে সেইকাৰণে আয়ন চেনেল ৰিচেপ্টৰ ফেমিলি বুলি কোৱা হয় জি প্ৰটিন কাপল্ড ৰিচেপ্টৰ এইটো জি প্ৰটিন বুলি কোৱাৰ লগে লগে আমি গম পাওঁ যে আমি জানো যে ডি এন এ এ টি জি চি আমি নাম শুনিছোঁ এ টি এ মানে কি এডি নাইন টি মানে থাইমিন জি মানে কি গুৱানাইন গুৱানাইন নিউক্লিওটাইড বাইণ্ডিং প্ৰটিন থাকে ইয়াত সেইকাৰণে কি কৰা হয় জি প্ৰটিন কাপল ৰিচেপ্টৰ আমি সেইখিনি ভালকৈ পঢ়িম নামটো গম ক'ৰ পৰা আহিছে গম পাই লওঁ জি মানে হৈছে গুৱানাইন আমি এডি নাইন থাইমিন গুৱানাইন চাইটোচিনৰ লগত গুৱানাইন ইয়াত কি থাকে গুৱানাইন নিউক্লিওটাইডটো বাইণ্ডিং প্ৰটিন হিচাপে থাকে এতিয়া ই কি কৰে জি প্ৰটিন কাপল ৰিচেপ্টৰবিলাকে যিবিলাক তাত লিগান বাইন হোৱাৰ পিছত এটা মেমব্ৰেইন প্ৰটিন যিটো থাকে আমি যেতিয়া প্লাজমা মেমব্ৰেইন দেখিছোঁ ইয়াত কি থাকে চেল ৰিচেপ্টৰ থাকে ধৰি ল'লে আমি এইটো জি প্ৰটিন কাপল ৰিচেপ্টৰ ইয়াত কি কৰে ইয়াৰ এটা
এক্টিভেই কৰি দিয়ে। ইয়াত যিখিনি প্ৰটিন আছে সেইখিনি আমি পঢ়িম ভালকৈ। সেইখিনি সাধাৰণতে যিখিনি যি প্ৰটিন থাকে সেইটো কি থাকে, চাৰ্পেণ্টাইন টাইপৰ থাকে। মানে এই মেমব্ৰেইনখনক আমি যদি ধৰোঁ, গোটেই মেমব্ৰেইনখন এইটো মেমব্ৰেইন এনেকৈ এনেকৈ থাকে। আমি এইখন নীলা দিছোঁ, যদি কালি ধৰোঁ গোটেইখিনিতে কি থাকে, সাতটা সাতটা এনেকৈ কি থাকে গোটেইখিনিতে, সাতবাৰকৈ গোটেই ইটো সিটো এনেকৈ গৈ পেলাই কি থাকে, এটা ষ্ট্ৰাকচাৰ ফৰ্ম কৰি থাকে। সেইকাৰণে এতিয়া যেতিয়া মানে যেতিয়া লিগেণ্ড বাইণ্ড কৰিব জি প্ৰটিনত, এইটো যদি জি প্ৰটিন বুলি কওঁ, যিখিনি জি প্ৰটিন বুলি যদি আমি ইয়াত এটা লিগেণ্ড আহি পেলাই বাইণ্ড কৰে, তেতিয়া কি কৰিব, এটা স্পেচিফিক ৰিচেপ্টৰ যিটো বাইণ্ড কৰি দিয়াৰ পিছত কি কৰিব, বাইণ্ড টু ৰিচেপ্টৰ চেঞ্জ ইজ দ্য শ্বেপ। ইয়াৰ যিটো শ্বেপ আছে শ্বেপটো চেঞ্জ হৈ যায়, আৰু লগতে বিভিন্ন ধৰণৰ যিখিনি কেস্কেডিং ইফেক্ট হয়, মানে ইটোৰ পিছত সেইটো সংলগ্ন হৈ পেলাই যিখিনি কাম কৰি যায় সেইখিনি এটাৰ পিছত এটা চলি গৈ থাকিব। ইয়াত আৰু লগত সংলগ্ন হয় আলফা বিটা, ইয়াৰ লগত থাকে আলফা ডমেইন, বিটা ডমেইন আৰু কি থাকে, গামা ডমেইন থাকে। আমি পঢ়িম সেইখিনি, ধাৰণা হৈছে এইটো। ইয়াৰ পিছত আহোঁ আমাৰ 3 নম্বৰ যিটো ৰিচেপ্টৰ ফেমিলি আছে, চেল ছেল্ফ ৰিচেপ্টৰ ফেমিলিৰ আণ্ডাৰত, সেইটো হৈছে এনজাইম লিংকড ৰিচেপ্টৰ। ইয়াত কি হয়, দিজ আৰ নাথিং বাট চেল ছেল্ফ ৰিচেপ্টৰ। আপুনি কৈছে ইণ্টাৰচেলুলাৰ ডমেইন, আমি যদি এখন প্লাজমা মেমব্ৰেইন ধৰোঁ, ইয়াত যদি ৰিচেপ্টৰ থাকে, ইয়াত যিটো ইণ্টাৰচেলুলাৰ পাৰ্টত থাকে, যিখিনি কি কওঁ ইণ্টাৰচেলুলাৰ মানে চেলৰ ভিতৰত যিখিনি চেলৰ চাইটোপ্লাজম, চাইটোচল বুলি কওঁ, চাইটোচল বুলি ক'লোঁ, ইয়াৰ যিখিনি এইখিনি পাৰ্ট থাকে সেইখিনি কেতিয়াবা কি থাকিব পাৰে, এনজাইম এছ'চিয়েট হৈ থাকে, এনজাইম এছ'চিয়েটেড হৈ থাকে। আৰু সেইকাৰণে কি কোৱা হয়, এনজাইম লিংকড বুলি কোৱা হয়, যিহেতু ইয়াৰ লগত এনজাইম জড়িত হৈ থাকে। ইয়াত কি আছে, যি প্ৰটিনটোত এনজাইমৰ কথা নাছিলে, আৰু আয়ন চেনেলটোত কি দেখিছিলোঁ, আয়ন পাছ হৈ যাব পাৰে, সেইকাৰণে কি আয়ন চেনেল বুলি কৈছিল, মানে সেই যিটো মাজৰ ৰাস্তা আছে সেইখিনি আয়ন পাৰ হ'ব দিয়ে। ইয়াত কি হয়, যিটো ভিতৰৰ যিটো পাৰ্ট আছে চাইটোচেলৰ পাৰ্ট আছে, তাত কি থাকিব পাৰে, এনজাইম এছ'চিয়েট হৈ থাকে, মানে এনজাইম লাগি থাকিব পাৰে। সেইকাৰণে কি কোৱা হয়, ইয়াত এনজাইম লিংকড ৰিচেপ্টৰ বুলি কোৱা হয়। চ' আমি আজি তিনিটা দুই ধৰণ চব দুটা আলোচনা কৰিলোঁ, আমি ৰিচেপ্টৰ ফেমিলিৰ বিষয়ে আহিলোঁ। ফাৰ্ষ্ট ফেমিলিটো আছিল কি, যে চেল ছাৰ্ফেচ ৰিচেপ্টৰ, আৰু ছেকেণ্ডটো আছিলে যিটো আছিলে কি আছিলে, নিউক্লিয়াৰ ৰিচেপ্টৰ বা চাইটোচেল বা ইণ্টাৰচেলুলাৰ ৰিচেপ্টৰ বুলি কওঁ। তাৰপিছত আমি আহিলোঁ, আমাক ঠিক দুইটাৰ ভাগ কিছুমান পঢ়িলোঁ, যে চেল ছাৰ্ফেচ ৰিচেপ্টৰ কি কৰা হৈছে, তিনিটা ভাগত ভাগ কৰা হৈছে, আয়ন চেনেল, জি প্ৰটিন কাপল ৰিচেপ্টৰ, এনজাইম লিংক ৰিচেপ্টৰ। ইয়াৰ ভিতৰত জি কাপল ৰিচেপ্টৰটো আটাইতকৈ বেছি মেম্বাৰ্ছ আছে, ডাঙৰ ফেমিলি হয় এইটো। আমি নেক্সট ক্লাছত আমি জি প্ৰটিন কাপল ৰিচেপ্টৰ ষ্ট্ৰাকচাৰবিলাক কেনেকৈ চিংলবিলাক হয়, হোৱাট ইজ প্ৰাইমাৰী মেছেঞ্জাৰ, হোৱাট ইজ ছেকেণ্ডেৰী মেছেঞ্জাৰ বিষয়ে আমি আলোচনা কৰিম। ধন্যবাদ।